Hello friends, welcome back to my channel. Monotone ta vlog le apnaloka khokolke swagatam janaisu. Sabe sai ase hai. Aru aise aje amar annaprasan. Ha. Aji annaprasan khabole aisu. Ya sonalir sonalir loratur annaprasan. Tumar larano ami sal di. Ami khaibo eta lo tapsa introduce varu. দেখাই আছো আপোনালোকক মই যিমানটো পালোঁ সিমানে সিমানটোৱে ভিডিঅ' কৰিলোঁ চাই থাকিব ব্লগটো এইটো মই কেক এটা বনাবলৈ ৰেডি কৰিছোঁ এয়া মই ফণ্ডেণ্টৰ কিছুমান বস্তু বনাই আছোঁ অন্নপ্ৰসন্ন থিম হয় মোকে কেকটো বনাবলৈ ক'লে এয়া চাওক ৰেডি হ'ল কেনেকুৱা লাগিছে ক'বচোন কমেণ্টত Was it like the other?
জানে ন সৰু আছিলে কথা ক'ত চালেহি এটাই চালে এইফালে এফালে এফালে গল খাই আছে গল পাক খাইছে রে আমার জন্য গল পাক খাইছে এতিয়া চাইছে ৰাহুল পংকজ ৰাহুলে আকৌ মই এইটো ধৰিবলৈ পাইছিলো খাইছে নে বুঢ়া বুঢ়ী মানুহ
কোনে বুয়া বুয়ি মানুহ খাইছে বুলি কৈছে দেই যে এয়া লাষ্টৰ ফটোশ্বুট চলিছে আৰু আমি ৰীল চিলো বনালোঁ পুৰা একদম খালো বলো এতিয়া মই যাওঁগে আৰু এয়া পালি লাষ্টত এবাৰ দেখাই দিছোঁ আৰু এইটো চোৱা কিচি কিচি এইটো চোৱা কেমেৰালৈ নাচায় টাটা দি দিয়া বাই বাই কৈ দিয়া বাই বাই আকৌ মোৰ বাৰ্থডে আহিব দেই চবেই